লোকসভা সমষ্টিৰ বাগমাৰা চৰত ৰণাংগনত পৰিণত হল নিৰ্বাচনী প্ৰচাৰ অভিযান। কংগ্ৰেছ আৰু AIUDF কৰ্মীৰ মাজত হতাহতি, নিৰ্বাচনী প্ৰচাৰৰ মাজতে দুয়োটা দলৰ মাজত সূত্ৰপাত হল সংঘাতৰ। বৃহস্পতিবাৰে কংগ্ৰেছ প্ৰাৰ্থী ৰকিবুল হুছেইনক কলা পতাকা দেখুৱাবলৈ গৈছিল AIUDFৰ একাংশ দলীয় সমৰ্থক আৰু কৰ্মীয়ে, কিন্তু কলা পতাকা দেখুওৱাৰ লগে লগে কংগ্ৰেছ দলৰ কৰ্মী তথা সমৰ্থকৰ ৰোষত পৰিল AIUDF দলৰ একাংশ নেতা কৰ্মী তথা সমৰ্থক। পৰৱৰ্তী সময়ত আৰক্ষী উপস্থিত হৈ নিয়ন্ত্ৰণ কৰে পৰিস্থিতি। এয়া প্ৰচণ্ড মাৰপিটৰ ঘটনা সংঘটিত হল কংগ্ৰেছ আৰু AIUDFৰ কৰ্মী সমৰ্থকৰ মাজত। ৰকিবুল হুছেইনক কলা পতাকা প্ৰদৰ্শন কৰিবলৈ ওলাই আহিছিল দলে বলে AIUDFৰ একাংশ কৰ্মী সমৰ্থক, আৰু তাৰ পিছতে কংগ্ৰেছ কৰ্মীসকলে ওলাই আহি বাধা প্ৰদান কৰিলে AIUDFৰ কৰ্মীসকলক। প্ৰথমে কথাৰ কথা কটি আৰু তাৰ পিছত হতাহতিৰ সূত্ৰপাত হল, ৰণাংগনত পৰিণত হল নিৰ্বাচনী প্ৰচাৰ অভিযান। উচ্চতম ন্যায়ালয়ৰ নিৰ্দেশ